ওয়েলকাম বেক টু মাই ইউটিউব চেনেল এস এম লার্নিং এন্ড লাইফস্টাইল। আজি লৈ আহিছোঁ এটা অনুৰোধৰ ভিডিঅ'। মই প্ৰথম ভিডিঅ' বনাইছিলোঁ কেনেকৈ পাকচাং পদ্ধতিৰে তাঁতশালত ফুল বান্ধিব পাৰি সেই বিষয়ে। মই কেইবাটাও পাৰ্টত সেই ভিডিঅ'খিনি দি সম্পূৰ্ণ কৰিছিলোঁ। তাৰে এটা অনুৰোধ আহিলে যে কেনেকৈ মই এই পেৰাচুট সূতাখিনি শালৰ সূতাখিনিৰ লগত সংযোগ কৰোঁ সেইটো ভালকৈ দেখুৱাবৰ বাবে ভিডিঅ' কৰি দিবলৈ কৈছিলে। আৰু তাকে মই আজি লৈ আহিছোঁ, কিন্তু মই অনুৰোধটো অহা অকণমান দেৰি হৈ গ'ল। মই আগতে যিজুতি লগাইছিলোঁ সেইজুতি কাটিও অন্য এজুতি লগালোঁ, আৰু সেইজুতিটো মই ইতিমধ্যে বান্ধিলোঁ। মাত্ৰ ছডাল পেৰাচুট সূতা বান্ধিবলৈ আছেগৈ, সেই ছডালকে আপোনালোকক দেখুৱাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যিসকল মোৰ চেনেলটো নতুন সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। এতিয়া এয়া মই শালৰ সূতাখিনি কেনেকৈ শালৰ সূতাৰ লগত পেৰাচুট সূতা লগ লগাইছোঁ এয়া দেখা পাইছে। এতিয়া কাম কেনেকৈ কৰোঁ সেইটো আপোনালোকক দেখুৱাম। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। শালৰ সূতাখিনিৰ লগত পেৰাচুট সূতাখিনি লগ লগাবলৈ হ'লে প্ৰথমতে এনেকৈ দুডাল চিৰি বাছি ল'ব লাগিব। একনিটত একনিৰ ওপৰকৈ এডাল চিৰি আৰু তাৰ ওলোটাকৈ আন এডাল চিৰি বাছি ল'ব লাগিব, এনেকৈ ক্ৰছ হোৱাকৈ। এনেকৈ কৰি ল'লে সহজ হয়, নহ'লে এযোৰ এযোৰ সূতা বাছি থাকিব লগা হয়। সেইকাৰণে প্ৰথমতে এনেকৈ কৰি ল'ব লাগিব, তেতিয়া খুব সহজে এয়া এনেকৈ এযোৰ এযোৰ সূতা ওলাই যাব, আৰু এযোৰ এযোৰ সূতা আমি এডালত বান্ধি বান্ধি গৈ থাকিম। এতিয়া গোটেই শালৰ গোটেই সূতাখিনিকে এনেকৈ একনিটল একনিৰ ওপৰকৈ এদুপাত চিৰি বাছি ল'ব লাগিব। গোটেইখিনি সূতা বাছি ল'লেহে, গোটেইখিনি সূতা যিহেতু আমি বান্ধিব লাগিব সেইকাৰণে আমি গোটেইখিনি সূতা এনেকৈ বাছি লওঁ। এতিয়া মই যিটো ফুল বান্ধিছোঁ ইয়াত, সেই ফুলটোত আছে এসত্তৰটাৰ কাঠি। এসত্তৰটাৰ কাঠিৰ ফুল যিহেতু, সেইকাৰণে এসত্তৰডাল পেৰাচুট সূতা টানিব লাগিছিলে, কিন্তু মই এসত্তৰডালতকৈ এডাল বেছি হৈ গ'ল। সেইকাৰণে মই এই বেছি হৈ থকা ডালৰ লগত ওপৰলৈ মই সংযোগ নকৰিলোঁ। এডাল মই এনেকৈ ৰাখি দিম, এডালক এটা হাকোটাত এনেকৈ লগাই থৈ দিম, এডালৰ লগত একো সংযোগ নকৰোঁ মই। গতিকে এডাল এৰি দিম, ইয়াক লৈ আপোনালোকে এডাল যে এৰি দিছোঁ সেইটো একো নাভাবিব, কাৰণ এডাল বেছি হৈ আছিলে সেইকাৰণেহে এডাল এৰি দিছোঁ। এয়া এনেকৈ হাকোটা এটা এডাল ৰখাই দিম। হাকোটা এটা পাছতো আপোনালোকক প্ৰয়োজন হ'ব, এডাল পেৰাচুট বন্ধাৰ লগে লগে আকৌ হাকোটাটো লগাই ল'ব লাগিব তেনেকৈ। সেইকাৰণে আপোনালোকে এইকণতে এডোখৰ এটা হাকোটা লৈ ল'ব, তাৰে হাকোটাটো বনাই ল'লেই হৈ যাব। ইয়াত মই কৈছিলোঁ যে এসত্তৰটা কাঠি আছে, শেষৰডালত এটাকৈ বান্ধ খাব, একনি মানে এযোৰকৈ সূতা বান্ধ খাব আৰু প্ৰথমডালত এযোৰকৈ বান্ধ খাব, আৰু মাজৰ যিখিনি পেৰাচুট আছে সেই পেৰাচুটত প্ৰতিডালতে দুডাল দুডালকৈ বান্ধ খাই যাব। এতিয়া কেনেকৈ বান্ধ খাই যায় সেয়া চাওঁ হওক। এয়া মই বান্ধিলোঁ চাওক, প্ৰথমডালত এযোৰ এযোৰ সূতা বান্ধ খাইছে। এয়া প্ৰথমডাল পেৰাচুটত মই প্ৰথমে এটা গাঁঠি দি ল'ম। এই পেৰাচুটডাল দেখিছে, পেৰাচুটৰ লগত মই কেনেকৈ লগ লগাইছোঁ, খালি ক'ত আমি কোনডাল সূতাৰ লগত বান্ধিব লাগিব সেইটো আমি কেনেকৈ কৰিম সেইটো চাওঁ হওক। এয়া কাষৰিটো বান্ধিবলৈ দৰকাৰ নাই, কাষৰ সূতাখিনি মানে কাষৰ সূতাখিনি দৰকাৰ নহয় কাৰণে কাষৰ সূতাখিনি এৰি দিছোঁ। আৰু এয়া চাওক এযোৰ সূতা, প্ৰথমযোৰ সূতা এইখিনিৰ পৰা বান্ধিম, মানে প্ৰথমযোৰ সূতা প্ৰথমডাল পেৰাচুটত বান্ধি ল'লোঁ। এয়া প্ৰথমডাল পেৰাচুটত বান্ধি ল'লোঁ। এনেকৈ দুদুলীয়াকৈ এটা মুহুৰা লৈ ল'ব, মুহুৰাটো আপোনালোকে অকণমান টান সূতাৰ ল'ব, মই থানেল সূতা ব্যৱহাৰ কৰিছোঁ। এয়া এনেকৈ বান্ধি ল'ব, মই এইটো বান্ধিলোঁ তথাপিও আপোনালোকক আকৌ পুনৰবাৰ কেনেকৈ বান্ধিব লাগে সেইটো দেখুৱাই দিম।
এয়া প্যারাসুটডালত মই সূতাটো বান্ধি ললোঁ। তাৰপিছত মহুৰাটো এনেকৈ তললৈ সূতাযোৰত পকাই দিলোঁ। ইয়াত দেখা পাইছে প্যারাসুটডালৰ লগত হালৰ সূতাটো কেনেকৈ সংযোগ হৈ গ'ল। তাৰপিছত প্যারাসুটডালত এনেকৈ এটা পাক দি ললোঁ। এয়া এডাল সূতা, এযোৰ সূতা বন্ধা হৈ গ'ল। এতিয়া ইয়াৰ পিছৰডাল সূতানো আমি ক'ত বান্ধিম, এটা নিৰ্দিষ্ট হিচাপ লাগিব, হিচাপতহে আমি বান্ধিব পাৰিম, নহ'লে ফুলটো ভুল হৈ যাব। সেইকাৰণে প্ৰথম তাৰপিছত আমি এতিয়া হিচাপ কৰিম। প্ৰথমযোৰ সূতা এনেকৈ বান্ধি লোৱাৰ পাছত মই হিচাপ কৰিম। যিহেতু প্ৰথমযোৰত প্ৰথমডালত এযোৰকৈ বান্ধ খাব, তাৰপিছত শেষৰডালতো এযোৰকৈ বান্ধ খাব, মাজৰখিনি দুডাল দুডালকৈ বান্ধ খাব। যিহেতু প্ৰথমডালত এযোৰ, শেষৰডালতো এযোৰ, যিহেতু মোৰ 71টাৰ কাঠি আছিলে সেইকাৰণে মই এটা এটা কাঠি এৰি দিছোঁ। এটা কাঠি এৰি দিলেও 70টা হৈ গ'ল, আৰু সিফালৰ পৰা ঘূৰি আহিলেও 70টা হৈ যাব। সেইকাৰণে 70 দুটা যোগ কৰি 140 মুঠতে হ'বগৈ, 140 140টাৰ মূৰত আকৌ এযোৰ সূতাত প্ৰথমডাল পেৰাচুটত লগাম। এতিয়া 1-2কৈ মই এইখিনি সেয়া প্ৰথমডাল এৰি দিলোঁ। এৰি দিয়াৰ পাছত মই পাছত 1-2কৈ এইখিনি প্ৰতিযোৰ সূতা হিচাপ কৰি যাম। এতিয়া 140ডালৰ মূৰে মূৰে এনেকৈ সূতাডাল লগ লগাই যাম। পেৰাচুৰ সূতাৰ লগত শালৰ সূতাডাল এনেকৈ লগ লগাই যাম। প্ৰথমে হিচাপ কৰি ল'ব লাগিব। প্ৰথমে এবাৰেই হিচাপ কৰিব লাগে, তাৰপাছত আৰু হিচাপ কৰিবলৈ প্ৰয়োজন নাই। মই কৈছোঁ 71টা কাঠি আছিলে সেইকাৰণে এটা কাঠি এৰি দিলোঁ, 70টা হ'ল। 70-70কৈ 140 হ'ব। 140ৰ মূৰত এযোৰ এযোৰ সূতাত এনেকৈ বান্ধ খাই যাব। যিহেতু পাহাৰৰ নিচিনাকৈ সি ঘূৰি আহিব সেইকাৰণে 140 হয়। ইয়াৰ পৰা ইয়ালৈকে 140টা আছে। 140ডালৰ মূৰত এনেকৈ ভৰাই যাম আৰু পেৰাচুৰ সূতাডালৰ লগত পাক এটা দি যাম। এয়া 140ৰ মূৰত আকৌ ভৰাই শেষত একেবাৰে পেৰাচুৰ সূতাডালত বান্ধি দিমগৈ। এইখিনিতে এইকাৰণে বান্ধিলোঁ, সিফালে আৰু যিমানখিনি সূতা আছেগৈ সেইখিনি 140 নহয়, সেইকাৰণে মই সেইখিনিতে 140ৰ মূৰতে বান্ধি দিলোঁ। এয়া চাওক, প্ৰথমডালত এযোৰ এযোৰ সূতা, প্ৰথমডাল পেৰাচুটত শালৰ এযোৰ এযোৰ সূতা বান্ধ খাই গ'ল। তাৰ পিছৰডাল পেৰাচুটত দুযোৰ দুযোৰ সূতা, অৰ্থাৎ প্ৰথম যিডাল পেৰাচুটত যিডাল বান্ধিছিলোঁ তাৰ কাষৰডালহেঁত উঠি উঠি যাব। এয়া প্ৰথম যিডাল বান্ধিছিলোঁ এডাল, 2 নম্বৰ পেৰাচুটডালত তাৰ কাষৰডাল উঠিব। দুই নম্বৰ পেৰাচুটডালত তেনেকৈ প্ৰথমডালৰ কাষৰডাল উঠিলে, তাৰ পিছত আকৌ প্ৰথম যিযোৰ সূতা বান্ধ খাইছে তাৰ আগৰডাল আৰু তাৰ পিছৰডাল দুডাল দুডালকৈ বান্ধ খাই যাব। মই কৈছিলোঁৱেই যে প্ৰথমডাল আৰু শেষৰডাল পেৰাচুটতহে এডালডাল বান্ধ খাব, পাছৰখিনিত মাজৰখিনি দুডাল দুডালকৈ বান্ধ খাব। সেই দুডাল হ'ব আগৰডাল আৰু পিছৰডাল, আগত যিডালত বান্ধা হৈছিলে তাৰ আগৰডাল আৰু তাৰ পাছৰডাল, তেনেকৈয়ে গোটেই সূতাখিনি বান্ধি ল'ব লাগিব। তিন নম্বৰডাল পেৰাচুটতো তেনেকৈ আগৰডাল
পাছৰ ডাল যিডালত বন্ধা হৈছিলে তাৰ আগৰ ডাল আৰু পাছৰ ডাল তেনেকৈ বান্ধি বান্ধি গৈ গৈ থাকিব লাগিব কিন্তু প্ৰথম বান্ধোতে কাষৰ ডাল বান্ধিলেই হৈ যাব তিনি নম্বৰ ডালৰ প্ৰথম যেতিয়া আৰম্ভণি কৰিম প্ৰথম আৰম্ভণিটো যিহেতু সিফালে আৰ্থিটোহে আছে সেইকাৰণে প্ৰথমতে কাষৰডাল বান্ধিম তাৰপিছত আগৰডাল আৰু পাছৰডাল এনেকৈ বান্ধি বান্ধি গোটেই সূতাখিনি তেনেকৈ বান্ধি বান্ধি গৈ থাকিব লাগিব এতিয়া মই কৈছিলোঁ যে মোৰ ছডাল বান্ধিবলৈ আছে সেই ছডাল মই কেনেকৈ বান্ধো সেইটো আপোনালোকক দেখুৱাম